আজি আমি এই বিশেষ অনুষ্ঠানটিৰ বাবে আপোনালোকৰ মাজলৈ আমন্ত্ৰণ জনাই আনিছো শ্ৰদ্ধাৰ আমাৰ সকলোৰে শ্ৰদ্ধাৰ কৃষ্ণ কলিতা ছাৰক। তেখেত হাজু শিক্ষা খণ্ডৰ মণ্ডল সমল কেন্দ্ৰৰ সমন্বয়ক। ছাৰ, আপোনাক এই চেগতে আমাৰ এই বিশেষ অনুষ্ঠানলৈ আন্তৰিকতাৰে স্বাগতম জনাইছো। এখন গণতান্ত্ৰিক ৰাষ্ট্ৰ বা এজ এ হিউমেন বিইং আমি এই কথাটো জানো যে প্ৰত্যেক মানুহৰে হিউমেন ৰাইটছ থাকে। কিছুমান মানৱীয় যিখিনি আমাৰ অধিকাৰ আমি যিখিনি লাভ কৰোঁ, সেই একেখিনি অধিকাৰ এজন শিশুও লাভ কৰে। লগতে যিহেতু এজন শিশু মানসিক, শাৰীৰিক বা আৱেগিকভাৱে তেওঁলোক পৰিপক্ক নহয়, তেওঁলোকে জন্ম লাভ কৰে আৰু লাহে লাহে ডাঙৰ হয়, সময়ৰ ক্ৰম মানে সময়ৰ লগে লগে তেওঁলোকে বিকাশ লাভ কৰে। গতিকে সেই যিখিনি অভাৱ সেইখিনি পূৰণ কৰাও কিন্তু এখন গণতান্ত্ৰিক সমাজ কল্যাণকামী ৰাষ্ট্ৰৰ উদ্দেশ্য বুলি মই ভাবোঁ। এই ক্ষেত্ৰত আমি দুই ধৰণে চাব পাৰোঁ। এটা হয় আমি সাংবিধানিক যি আমাৰ ৰক্ষা কবচ থাকে, সাংবিধানিকভাৱে যিখিনি আমি অধিকাৰ লাভ কৰোঁ, আমি পাইছোঁ মৌলিক অধিকাৰ ছয়টা। গতিকে সেইখিনি আমি আমাৰ সকলো মানুহৰ লগত আমাৰ শিশুসকলেও লাভ কৰে। তাৰ উপৰিঞ্চি আমাৰ শিশুসকলক কিছুমান অধিকাৰ যেনে শাৰীৰিক, মানসিক, দৈহিক এইকেইটা অধিকাৰ তেওঁলোকে পোৱাটো মই বাঞ্ছনীয় বুলি ভাবোঁ। মানৱ অধিকাৰ ঘোষণা পত্ৰ আৰু ভাৰতীয় সংবিধান বা আমি বিভিন্ন ধৰণৰ আইন শিশু সুৰক্ষাৰ বাবে আনি থকা হৈছে আৰু এই আইনসমূহ থকাৰ পিছতো বাৰে বাৰে কিন্তু আমি দেখিছোঁ যে শিশুৰ অধিকাৰসমূহ ভংগ হৈ আছে। এই ক্ষেত্ৰত আচলতে আমি জনসাধাৰণ সজাগ নহয়, সচেতন নহয়, আৰু আমাৰ জনসাধাৰণৰ যি অসচেতনতা মনোভাৱ বা এৰাই চলাৰ যি মনোভাৱ, গা এৰাৰ যি মনোভাৱ, সেই মনোভাৱেহে আচলতে এই আইনসমূহ কাৰ্যক্ষম হৈ উঠাত বাধাৰ সৃষ্টি কৰিছে। বৰ্তমান আমি দেখিছোঁ যে আমাৰ বয়োজ্যেষ্ঠসকলৰ লগে লগে সৰু সৰু যিবোৰ শিশু তেওঁলোকেও বিভিন্ন মাদক দ্ৰব্যত আসক্ত হৈ পৰিছে। এই ক্ষেত্ৰত কিন্তু প্ৰথম আমাৰ দায়ী আমাৰ পৰিয়ালটো, তাৰপিছত আমাৰ সমাজখন। কিয়নো আমি সৰুতে দেখিছিলোঁ যে যেতিয়া আমি ডাঙৰ হৈছিলোঁ, কোনোবা সৰু ল'ৰা ছোৱালী আমি কলেজ পৰ্যন্ত দেখিছিলোঁ আমাৰ যিকেইজন লগৰ ল'ৰাই চিগাৰেট খাইছিলে বা চাদা খাব লৈছিল, তেওঁলোকে কিন্তু লুকাই চোৰকৈ খাইছিল, ক'ৰবাৰ দোকানৰ পিছত, ক'ৰবাৰ বহুত দূৰত গৈ খাইছিল। কিন্তু আজি সমাজৰ প্ৰতি কোনো সৰু ল'ৰা ছোৱালী তেনেকুৱা হৈ নাই, তেওঁলোকে সম্পূৰ্ণ মুক্তভাৱে খাবলৈ লয়। সেই সময়ত লুকাই খোৱা শিশুটোৱে হয়তো মাহত এদিন এটা খাইছিল আৰু এতিয়া এইটো তেওঁলোকে দৈনন্দিন খায়। কিন্তু আজিকালি দেখোঁ যে কোনো অভিভাৱকে যদি আন এজন ঘৰৰ শিশু এটিক কিবা এটা কয়, তেন্তে আমাৰ গাৰ্জেনে লগে লগে অভিভাৱকে থিয় দি উঠে শিশুটোৰ কিয় ক'ব, মোৰ ল'ৰাটোক কিয় ক'ব, মই পঢ়িছোঁ, মই পঢ়িছোঁ, এনেধৰণৰ কথাবোৰ আহে। আৰু তেনেকুৱা পৰিপ্ৰেক্ষিতত কোনো কাৰো শিশুক হাত নিদিয়ে বা একো নকয়, যাৰ ফলত তেওঁলোকৰ মনত ভয় ভাৱ একেবাৰে নোহোৱা হৈছে আৰু তেওঁলোকে মুক্তভাৱে সকলোখিনি উপলব্ধ হ'বলৈ লৈছে। বিদ্যালয় হওক, কলেজ হওক, শিক্ষানুষ্ঠানৰ 100 মিটাৰ পৰ্যন্ত কোনো ধৰণৰ গুটখা বা বিড়ি চিগাৰেটৰ দোকান থাকিব নোৱাৰে। কিন্তু আমি সঘনে দেখা এটা সুলভ দৃশ্য, প্ৰত্যেক শিক্ষানুষ্ঠানৰ ওচৰতে কিন্তু এনেকুৱা ধৰণৰ গুটখা বিক্ৰী হৈ আছে। এই কিন্তু আমি বহু সময়ত দেখোঁ যে আমাৰ শিক্ষকসকলেও কিন্তু বিদ্যালয়ৰ প্ৰাংগণৰ ভিতৰতে নিজে তামোল বা গুটখা বা বিড়ি চিগাৰেট আদিজাতীয় খাদ্য সেৱন কৰে। এতিয়া হোটেলত যাওঁ, দোকানত যাওঁ, আমি শিশু শ্ৰমিক দেখো, ইটা ভাটাত যাওঁ, তেনেকুৱা ক্ষেত্ৰত আমি সাধাৰণতে শিশু শ্ৰমিক দেখোঁ। মালিক পক্ষই শিশু শ্ৰমিক এইকাৰণে লগে যে তেওঁলোকক কম হাজিৰা, কম পইচা দিলেই তেওঁলোকক কামত খটুৱাব পাৰি আৰু সেয়েহে শিশুসকলক লগায়, যদিও তেওঁলোকেও জানে যে আয়া আইন বিৰুদ্ধ। এই ক্ষেত্ৰত আমি দেখোঁ যে আমাৰ কিন্তু কোনোৱে এই ক্ষেত্ৰত অভিযোগ দিয়া দেখা নাযায়। আমাৰ এটা সাধাৰণ নম্বৰ আমি সকলোৱে জানো যে 100 এই এটা নম্বৰত যদি আমি এটা ফোন কল কৰি দিওঁ, তেতিয়াহ'লে আমি শিশুৰ অভিযোগ দিব পাৰোঁ। এই ক্ষেত্ৰত কিন্তু আমি কোনো অভিযোগ নিদিওঁ। আমি কেতিয়াবা দেখোঁ যে হোটেলত কাম কৰা ল'ৰাটোক হয়তো আমি অভিযোগ এটা পুলিচ থানাত দিব পাৰিম আৰু দিয়াৰ পিছত পুলিচে আহি হয়তো মালিকজনক এৰেষ্ট কৰিব বা বাচ্চাটোক লৈ যাব। কিন্তু বাচ্চাটোক নিয়াৰ পিছত ঠিক আছে, ৰিহেবিলিটেশ্যন চেণ্টাৰতে দিব বা চৰকাৰে বাচ্চাটোৰ দায়িত্ব ল'লে, কিন্তু সেই পৰিয়ালটোৰ দায়িত্ব কোনে ল'ব, সেইটো কিন্তু এটা ডাঙৰ কুৱেশ্যন সদায় হৈ আছে। পস্কো আইনখনৰ বিষয়ে হয়তো আমাৰ বহুতে জ্ঞাত নহয় আৰু বহুতে হয়তো জ্ঞাত। 2012 চনত পোনপ্ৰথমবাৰৰ বাবে এই পস্কো আইনখন অনা হৈছিলে আৰু এইখন এখন এনেকুৱা আইন য'ত শিশুৰ সৰ্বাত্মক সুৰক্ষাৰ বিষয়ে এই আইনখনত উল্লেখ কৰা হৈছে। ইয়াত শিশু নিৰ্যাতনৰ পৰা ৰক্ষা কৰা,
শিশুর অন্ধবিশ্বাসৰ বলি হোৱা শিশুসকলক কেনেদৰে তাৰ পৰা আঁতৰাই ৰাখিব পাৰি, বাল্য বিবাহৰ পৰা ৰক্ষা কৰা, শিশুৰ যিটো সৰবৰাহ হয় তাক বন্ধ কৰা, শিশু শ্ৰম তাক বন্ধ কৰা, ইণ্টাৰনেটৰ আসক্তিৰ পৰা শিশুসকলক কেনেকৈ আঁতৰাই ৰাখিব পাৰি, তাৰপিছত শিশুৰ বিভিন্ন টোল ফ্ৰী নাম্বাৰ লগত ইমেইল বা বিভিন্ন ধৰণৰ ৱেবছাইটৰ জৰিয়তে শিশুসকলক কেনেদৰে সহায় কৰিব পাৰি সেই বিষয়ে ব্যৱস্থা কৰা, আৰু আটাইতকৈ ডাঙৰ কথা শিশুৱে ঠিক মানসিক আৰু শাৰীৰিকভাৱে সুৰক্ষা দিয়াৰ কথাও কিন্তু এই পস্কো আইনখনত উল্লেখ কৰা হৈছে। আৰু এই পস্কো আইনখনৰ জৰিয়তে বিদ্যালয়সমূহত আমি আজিকালি এটা আমাৰ ছিষ্টেম কৰি দিছে যে চৰকাৰী বিদ্যালয়সমূহত যে এখন পস্কো বা শিশু সুৰক্ষাৰ কাৰণে এখন কমিটি গঠন কৰা হয় যে শিশুসকলৰ এই অভাৱসমূহ দূৰ কৰে। বিদ্যালয়সমূহত এটা বাকচ হয়, ই বাকচ, য'ত আমি কি কৰোঁ পস্কো আইনৰ অধীনত দিয়া আছিল যে ই ইমেইল আমি পঠাব পাৰোঁ, কিন্তু ছাত্ৰ ছাত্ৰীসকলে যিহেতু ইমেইল পঠাব নোৱাৰে গতিকে এটা বাকচ বনোৱা হয় আৰু বাকচটোৰ বাহিৰত শিশু নিৰ্যাতনৰ ছবি আঁৰি দিয়া হয়, টোল ফ্ৰী নম্বৰ লিখি দিয়া হয় আৰু শিশুসকলৰ যদি কিবা অভিযোগ থাকে ছেক্সুৱেল হেৰাছমেণ্ট হওক, মানসিক হওক বা তেনেকুৱা যিকোনো ধৰণৰ যি অভিযোগ থাকে তেওঁলোকে তাত লিখিত ৰূপে দিব পাৰে, কিয়নো বহু ক্ষেত্ৰত শিশুসকলে হয়তো শিক্ষকক ছোৱালী হ'লে যদি ল'ৰা শিক্ষক হয় ক'ব আন ক'ব পাৰে, গতিকে তেওঁলোকে লিখি কিনে তাত অভিযোগবোৰ দিব পাৰে আৰু সেই হিচাপত শিক্ষকসকলে তাত ব্যৱস্থা গ্ৰহণ কৰে। পস্কো আইনখন 2012 চনৰ পিছত 2019 চনৰ 16 আগষ্ট আৰু 2020 চনৰ 9 মাৰ্চত এক পুনৰ সংশোধন কৰি এক শক্তিশালী ৰূপত অনা হৈছিলে আৰু তেতিয়াৰ পৰাই কিন্তু চৰকাৰী বিদ্যালয়বোৰত কাৰ্যক্ষম কৰিবলৈ চেষ্টা কৰা হৈছে আইনখন। পস্কো আইনখনে আনকি দিব্যাংগ শিশুসকলৰো সুৰক্ষাৰ ব্যৱস্থা এই আইনখনৰ অধীনত কিন্তু আছে। শিশু শ্ৰমিক আমি ভাৰত উন্নত যিবোৰ দেশ অকল ভাৰতবৰ্ষৰে ই এটা সমস্যা নহয়, শিশু শ্ৰমিক কিন্তু গোটেই বিশ্বৰ উন্নত ৰাষ্ট্ৰবোৰৰো ইউৰোপ আমেৰিকাৰ দৰে অত্যন্ত ধনী ৰাষ্ট্ৰবোৰৰ ক্ষেত্ৰতো কিন্তু শিশু শ্ৰমৰ এটা সমস্যা আছে আৰু যিবোৰ উন্নত দেশ তেওঁলোকে কিন্তু শিশু শ্ৰমিকসকলক 1ৰ পৰা 17 বছৰলৈকে ধৰে, তেওঁলোকে 17 বছৰ বয়সলৈকে শিশু শ্ৰমিক ধৰে, ভাৰতবৰ্ষৰ ক্ষেত্ৰত 14 বছৰলৈকে ধৰা হয়। যদিহে শিশুৱে উৎপাদনশীল কাৰ্যত শিশুক ব্যৱহাৰ কৰা হয়, 14 বছৰৰ তলৰ শিশুক ভাৰতীয় সংবিধানৰ 14 নং দফামতে নিয়োজিত কৰা হয় অৰ্থ লাভৰ ক্ষেত্ৰত, অৰ্থাৎ আৰ্থিক লাভালাভৰ কাৰণে যদি ব্যৱহাৰ কৰা হয় তেতিয়াহ'লে সেই আইনমতে তেওঁলোক দণ্ডনীয় হয়। এই ক্ষেত্ৰত 6 মাহৰ পৰা 2 বছৰ পৰ্যন্ত কাৰাবাস আৰু 20ৰ পৰা 50,000 টকা পৰ্যন্ত জৰিমনা ভোগাৰ ব্যৱস্থা আছে। এই ক্ষেত্ৰত এটা কথা পুনৰ কোৱা হৈছে যে নৃত্য গীত নাটক থিয়েটাৰ বা এনেকুৱা যিবোৰ কাৰ্য সাধাৰণতে আমাৰ শিশুৰ দ্বাৰা কৰা হয় যদি তাত সম্পূৰ্ণ নিৰাপত্তাৰ ব্যৱস্থা কৰা হয় আৰু শিশুৰ শিক্ষাত কোনো ধৰণৰ বাধাপ্ৰাপ্ত নোহোৱাকৈ যদি তেওঁলোকক তেনেকুৱা কামত নিয়োজিত কৰা হয় তেতিয়াহ'লে তাক শ্ৰম বুলি ধৰা নহয়। শিশুৰ সামাজিক মানসিক আৰু দৈহিক নিৰাপত্তা বুলি ক'লে দৈহিক বুলি কোৱাৰ লগে লগে তেওঁলোকৰ যি শৰীৰৰ বিকাশ জন্মৰ পৰা শিশু এটি প্ৰাপ্তবয়স্ক হোৱালৈকে তেওঁলোকক যিখিনি পৰিপুষ্টিৰ প্ৰয়োজন, যিখিনি অনুশীলন শাৰীৰিক অনুশীলনৰ প্ৰয়োজন, সুস্থ সবল এটা শৰীৰ লাভ কৰাৰ কাৰণে সেই অধিকাৰখিনি এখন কল্যাণকামী গণতান্ত্ৰিক ৰাষ্ট্ৰই শিশুক দিব লাগে। শিক্ষাৰ ক্ষেত্ৰত আমি পাইছোঁ যে আৰ্টিকল 28ত কৈছে যে শিক্ষা সকলোৰে এটা জন্মস্বত্ব অধিকাৰ, গতিকে শিশুৱে তেওঁ ধনী হওক দুখীয়া হওক শিশুৱে শিক্ষা পোৱাটো তেওঁলোকৰ এটা অধিকাৰ আৰু ভাৰতীয় সংবিধান মতে শিশুক এই অধিকাৰ দিয়া হৈছে আৰু ভাৰতত আমাৰ সকলো শিশুৱে এই অধিকাৰ লাভ কৰি আছে। কেইটামান নম্বৰ কৈ কৈছো যিসকলে শিশুসকলক সহায় কৰিব বিচাৰে তেওঁলোকৰ মানে কাৰণে মই কৈছো যে আমি সকলোৱে জানো 1098 এটা নম্বৰ শিশুৰ যিকোনো ধৰণৰ পস্কো আইনৰ অধীনতো আহে যিকোনো ধৰণৰ অভিযোগ দিব পাৰোঁ। তাৰোপৰি আমি NCPCR দ্য প্ৰটেকশ্যন অফ চিলড্ৰেন ফ্ৰম ছেক্সুৱেল অফেন্স এক্ট 2012 তাৰ অধীনত আমি 09868235077 এই নম্বৰটোত কল কৰি আমি অভিযোগ দিব পাৰোঁ। ইমেইল আছে আমি posco@ncpcr.gov.in এই নম্বৰটোত ফোন কৰিও আমি ইয়াত আমি মেইল কৰি আমাৰ যি অভিযোগ থাকে আমি দিব পাৰোঁ। আৰু আমি খুব বেছি সমাজখনৰ কাৰণে কৰিব নালাগে, এটা ফোন কলে হয়তো এজন শিশুৰ ভৱিষ্যত উজ্বলাই তুলিব পাৰে বা এটা ইমেইল আমি মোবাইলৰ পৰা পঠাই দিলে আমাৰ এই ভৱিষ্যত এজন শিশুৰ হয়তো ৰক্ষা কৰিব পাৰে। দিব্যাংগ শিশুৰ অধিকাৰক লৈ আমাৰ কৰা হৈছিলে RPWA ৰাইট অফ পাৰ্চন উইথ ডিজেবিলিটি এক্ট, গতিকে এইখিনি শিশুৰ কাৰণে কৰা হৈছিলে। আমি পস্কোখন পাইছোঁ, পস্কোৱে সকলোখিনিয়ে বৰ্তমান
অধিকার সাব্যস্ত করে লৈছে আর বর্তমান মই জনাত মোর গেটত মানে বিশেষ আইন মই এটা পোৱা নাই শিশুর ক্ষেত্রে আর যিখিনি আইন আছে মই ভাবো যদি আমি জনসাধারণ সচেতন হোক আসলতে একচুয়ালি যিখিনি কাম হয়ে আছে সেইখিনিয়ে যথেষ্ট যদিহে আমি জনসাধারণ সজাগ হোক সচেতন হোক আর সেইখিনি সজাগতা আমি আনি যদি আমি সকলে ওলাই আহি কিনে শিশুসকলক সহায় করার মনোভাব লো তেন্তে এই যিখিনি বর্তমান মূর দৃষ্টিত থাকা আইন সেইখিনিয়ে কিন্তু শিশুসকলক সুরক্ষা দিয়ার কারণে যথেষ্ট বলে ভাবো কেবল এইটো হয় যে নারী এজন নির্যাতিত হলে খবরটা আমার বিয়পি ওলাই আহে কিন্তু পুরুষ এজন যেতিয়া নির্যাতিত হয় এই খবর আমার বাতরি কাকত প্রকাশ নহয় আর পুরুষজনও যেহেতু তেওঁর খুব একটা বেশি মানে ক্ষতি নহয় বলে তেওঁ ভাবে গতি সেয়া তেওঁ প্রকাশ করার পর বিরত থাকে কিন্তু মহিলার ক্ষেত্রে আমি দেখো যে তেওঁলোকে বহুতখিনি নিজের মানে লস ধয় বলে ভাবে বা সেইটা মহিলাসকলে আবেগিকভাবে সেই গ্রহণ করব নয় আর নোয়ার ফলত এইখিনি বস্তু বাহিরত উলিয়াই নাই আর সে আমি ভাবো দেখাত আমার এনেকা লাগে যে মহিলাসকল বেশি নির্যাতিত হয়ে আছে যেন লাগে হয় মহিলাসকল বেশি হয়ে আছে কিন্তু বর একটা বেশি যুক্ত সমানুপাত সেই সমানুপাতটা কিন্তু একটা বর বেশি নহয় যদি এজনী ছোৱালী আমার যেহেতু ডাঙর সকলে আমি প্রাপ্তবয়স্ক সকলে বুঝি পাও কই দিব পারো সরু লড়া ছোৱালীর ক্ষেত্রে যেটা সেক্সুয়াল এবিউজমেন্ট হয় তেওঁলোকে কিন্তু কি হয় বহুত ক্ষেত্রে ভয় খায় আর বা তেওঁলোকক ধমকি দিয়া হয় তেতিয়া তেওঁলোকে এইটো প্রকাশ নকরে তেওঁলোককনো কেনেকৈ আমি অভিভাবকে গম পাও যে আসলে তেওঁ নির্যাতিত হয়ে আছে কারণ মই কৈছোঁ অধিক সংখ্যক এই নির্যাতন আমার নিজের ঘরের লোকের দ্বারা হয় পরিয়ালের লোকের দ্বারা হয় গতিকে তেনেকুৱা ক্ষেত্রে ছোৱালী বা লড়া শিশু সকলে ভয়তে নকব পারে এই ক্ষেত্রে আপনি লক্ষ্য করব যদি শিশুয়ে হঠাৎ অসাধারণ আচরণ করবলৈ লৈছে তেওঁলোকে কথা কমকৈ কবলৈ লৈছে যিকোনো ব্যক্তিক দেখিলে তেওঁলোকে পলাই থাকিব বিচাৰে ভয় কৰিবলৈ লয় তেওঁলোকৰ যিটো খং ভাবটো বাঢ়ি গৈ আছে তেওঁলোকে অকলে অকলে থাকি বেছি ভালপোৱা হবলৈ লৈছে তেনেকুৱা ধৰণৰ যদি আমি কিছুমান লক্ষণ দেখো তেতিয়া আমি কিন্তু সঘনে পিতৃ মাতৃ তেওঁলোকৰ লগত সহজভাৱে এই কথাটো আলোচনা কৰিব লাগে বিদ্যালয়ত যাবলৈ বাৰে বাৰে তেওঁলোকে টান পায় নোযোৱা কৰিবলৈ লৈছে বা বিদ্যালয়ত যাবলৈ গ'লে খং উঠে তেতিয়া হয়তো বিদ্যালয়তো তেওঁলোকে তেনেকুৱা পৰিস্থিতিৰ মুখামুখি হৈ আছে শিশুসকলক খং ধমকি দি বিদ্যালয়ত পঠোৱাৰ ব্যৱস্থা নকৰি যদি তেনেকুৱা হয় এটা লক্ষণত কোৱা নাই মই যদি কণ্টিনিউয়াছ তেনেকুৱা বহুকেইটা লক্ষণৰ তিনি চাৰিটা আমি দেখিবলৈ পাওঁ তেতিয়াহ'লে আমি অভিভাৱকসকল বা শিক্ষকসকলেও যদি তেনেকুৱা কিবা আচৰণ ছাত্ৰ ছাত্ৰীয়ে দেখে তেওঁলোকে তেওঁলোকক মৰমেৰে সুধি তেওঁলোকৰ পৰা এই উত্তৰটো উলিয়াবলৈ চেষ্টা কৰিব লাগে টুল ফ্রি আমি করব পারো তাতে একটা মেইল পাঠাব পারো আমি যেহেতু বহুজাতিক কোম্পানি এটার মালিক বা গরাকী সকল আমি নিশ্চয় তেওঁলোক বহুত ধনবন্ত হয় বিভিন্ন রাজনৈতিক শক্তিরে শক্তি সম্পন্ন হয় তেওঁলোকৰ লগত আমি হয়তো মুখামুখিকৈ ফের মারিব নোৱাৰো বা যুঁজ দিয়ার হয়তো আমার সাহস নাথাকিব কিন্তু আমি মাত্র একটা ইমেইল বা একটা ফোন কলের জড়িয়ে অভিযোগ দি আমি এই লড়া ছোৱালীখিনি সুরক্ষা প্রদান করব পারো আমার যুগ স্বেচ্ছাসেবী সংগঠনে কাম করে আছে তেওঁলোকে নিশ্চয়কৈ এজন ব্যক্তিয়ে এটা কোম্পানির লগত ফের মারিব নোৱাৰিব পাৰে কিন্তু এনেকুৱা ধৰণৰ যিবোৰ স্বেচ্ছাসেবী সংগঠন তেওঁলোকে কিন্তু তেওঁলোকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব পাৰে তেওঁলোকৰ বিৰুদ্ধে আমি FIR লঞ্চ কৰিব পাৰো আৰু উচিত শাস্তি আমি তেওঁলোকক এই ক্ষেত্ৰত বিহিব পাৰো কোম্পানীবোৰে কেৱলমাত্ৰ তেওঁলোকক চেলাৰী কমকৈ দিলে দৰমহা কমকৈ দি বেছি লাভ হোৱাৰ স্বাৰ্থতে এই শিশুসকলক নিয়োজিত কৰে স্পষ্ট যিখন আইন তাতে এইটো একেবাৰে স্পষ্টভাৱে লিখা আছে 4 নম্বৰ পইণ্টত যে বাল্য বিবাহৰ পৰা শিশুসকলক ৰক্ষা কৰা স্পষ্ট আইন মই কৈছোঁ আৰম্ভণিতে যে স্পষ্ট আইনখন এনেকুৱা এখন আইন য'ত সকলো বিষয় সামৰি থোৱা হৈছে আৰু বাল্য বিবাহৰ যিটো আমাৰ বিষয় হয় সেইটো স্পষ্ট আইনৰ অধীনত পৰে আমি মই ভাবোঁ এনেকুৱা ধৰণৰ অনুষ্ঠান আপোনালোকে বাস্তৱ ক্ষেত্ৰত অৰ্থাৎ অনলাইনতে সীমাবদ্ধ নাৰাখি অফলাইনত বিভিন্ন আমাৰ যি ভিতৰুৱা অঞ্চল কিয়নো এনেকুৱা বহুবোৰ পৰিয়াল আৰু এনেকুৱা বহু আমাৰ কমন পিপল আছে যিসকলে এই বিষয়ে অৱগত হোৱা উচিত স্পষ্ট আইন হওক শিশু নিৰ্যাতন হওক এই সকলোবোৰ কেনেকৈ তেওঁলোকে সুৰক্ষা লাভ কৰিব পাৰে এইসমূহ বিষয়ে তেওঁলোকে জনাৰ দৰকাৰ আছে যিসকলৰ হাতত হয়তো এনেকুৱা এটা এণ্ড্ৰইড মোবাইল ফোন নাই যিসকল সামাজিক মাধ্যমৰ লগত জড়িত নহয় গতিকে সেই অঞ্চলৰ লোকসকলক কিন্তু আমি সজাগ কৰাটো আমাৰ এটা দৰকাৰ যিহেতু একোটা স্বেচ্ছাসেৱী সংগঠন একোটা অনুষ্ঠান হয় আৰু এই অনুষ্ঠানবোৰে ৰাইজৰ মাজত গৈ আমাৰ ৰিমোটেষ্ট যিবোৰ এলেকা যিবোৰ দুখীয়া অঞ্চল দুখীয়া মানুহ বেছি থকা অঞ্চল সেই অঞ্চলবোৰত গৈ এই আইনবোৰৰ বিষয়ে মানুহক সজাগ কৰাৰ নিশ্চয় প্ৰয়োজনীয়তা আছে আৰু মানুহ সজাগ হ'লে নিশ্চয় শিশু নিৰ্যাতন ৰোধ হ'ব এই সময়তে মই কবিতা হেণ্ডিক বাইদেউকো মই মোৰ পৰা বহুত কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু এনাজৰীৰ মই ভৱিষ্যত মানে সুন্দৰ আৰু
সফল ভৱিষ্যত কামনা কৰিছো। ধন্যবাদ, আপোনাক ধন্যবাদ জনাইছো।